নম শিৱাই আজি মই আপোনালোকৰ ওচৰলৈ এটা এনেকুৱা এটা ভিডিঅ' লৈ আহিছোঁ যিটো ভিডিঅ'ৰ সহায়তে আপোনালোকৰ যিখিনি ধনৰ সমস্যা আছে সকলোখিনি নিবাৰণ হৈ যাব হয় ধনৰ সমস্যা বুলি ক'বলৈ গ'লে এনেকুৱা কিছুমান বহুত মানুহ আছে যিখিনিয়ে ধন ইনকম কৰে কিন্তু সিহঁতে সাঁচি থাকিব নোৱাৰে সাঁচি ৰাখিব নোৱাৰে বা ধন ক'লৈ যায় ক'ত খৰচ হয় কেনেকৈনো খৰচ হৈ যায় গমেই নাপায় মান্থলী ইনকমটো বহুত কৰে কিন্তু ধন কেতিয়াও স্থিৰ হৈ নাথাকে তে ধনখিনি যদি আপোনালোকে স্থায়ী কৰি ৰাখিব বিচাৰে তেনেহ'লে ভিডিঅ'টো এণ্ডলৈকে চাওক অকণো স্কিপ নকৰিব এতিয়া যিখন ইয়ন্ত্ৰ আপোনালোকে দেখি আছে এইখন মানি ইন্্ৰ হয় পইচা যন্ত্ৰ হয় কি কৰিব লাগিব কৈছোঁ শুনক এইখন যিখন ইন্্ৰ আছে ছেম টু ছেম ইয়াত যেনেকৈ আছে তেনেকৈ এখন পেপাৰত পেইন দি বনাব আৰু বনোৱাৰ পাছত এইখন নিয়ন্ত্ৰণ বনাব ধৰি লওক হোলী হওক দীপাৱলী হওক এটা শুভ মুহূৰ্তত এতিয়া শাওণৰ মাহ সোমাইছে মানে শাওণ মাহ সোমাইছে শিৱৰ মাহ চ' আপোনালোকে এতিয়া এইটো বনাব পাৰে এইটো এইটো বনাই কৰি লোৱাৰ পাছতে আপোনালোকে কি কৰিব ইয়াৰ ওপৰত পইচা ৰাখি থৈ দিব এইটোতো পাঁচশ টকীয়া আনো থয় কিন্তু আপোনালোকে দহ টকীয়া ৰাখিব পাৰে পঞ্চাছ টকীয়াও ৰাখিব পাৰে এইখিনি নোটছখিনি ইয়াৰ পৰা ৰাখি থৈ দিব এনেকৈ দহ টকীয়া হওক বা পঞ্চাছ টকীয়া নোট হওক এনেকৈ এসপ্তাহ ৰাখি থ'ব আৰু এসপ্তাহ ৰাখি থোৱাৰ পাছত এইখন যিখন যন্ত্ৰ আছে এই যন্ত্ৰখন বৌতি নদীত আপোনালোকে বোৱাই দিব বউতি নদীত বোৱাই দিয়াৰ পাছতে কি কৰিব যিখিনি আপোনালোকে ধন ইয়াৰ ওপৰত ৰাখি থৈছিলে সেই ধনখিনি আপোনালোকে খৰচ কৰি দিব কিন্তু যিখিনি পইচা আপোনালোকে ইয়াৰ ওপৰত ধৰি দিছিলে এসপ্তাহ সেইখিনি পইচা ৰাখি নথ'ব খৰচ কৰি দিব মই আকৌ কৈছোঁ সম্পূৰ্ণ খৰচ কৰি দিব আৰু খৰচ কৰাৰ পাছত দেখিব যেন লাহে লাহে আপোনালোকৰ যিখিনি ধৰণৰ সমস্যা আছে সেই সমস্যাখিনি নিবাৰণ হৈছে আৰু পইচা ক'ৰ পৰা আহিব আপোনালোকে ধৰিব নোৱাৰিব কিন্তু মই যেনেকৈ কৰিছোঁ তেনেকেই কামখিনি কৰিব লাগিব তেতিয়াহে কাম দিব আশা থাকিলে আপোনালোকে সকলোখিনি বুজি পাই গ'ল যদিহে বুজি পোৱা নাই মোক কণ্টেক্ট কৰিব পাৰে মাই কণ্টেক্ট নম্বৰ এই ছিক্স ডাবল জিৰ' টু এইট নাইন ফাইভ থ্ৰী ফাইভ ওৱান আৰু ইয়ন্ত্ৰখন মই আপোনালোকক দেখুৱাই থৈছোঁ চাওক এইখন এনেকৈ বনাব সাত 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 ছেভেন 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 আৰু মাজত লিখিব শ্ৰীম লিখি কৰি লৈ পেলাই বনাই দিব বনাই ইয়াৰ ওপৰত পইচাখিনি থৈ দিব এসপ্তাহ আৰু এসপ্তাহ থোৱাৰ পাছতে এসপ্তাহ পাছত এইখন ইয়ন্ত্ৰ বহু তিনি নদীৰ পানীত যিখিনি নদী য'ত পানী বৈ থাকে তাত বোৱাই দিব আৰু এইখিনি যিখিনি পইচা আছে এইটো পাঁচশ টকীয়া নোট আপোনালোকে দহ টকীয়া নোট ইউজ কৰিব বিছ টকীয়া নোট ইউজ কৰিব সেই নোটখিনি আপোনালোকে খৰচ কৰি দিব আৰু তাৰপাছত দেখিব যে আপোনাৰ ধৰণৰ সমস্যাখিনি সকলোখিনি নাইকিয়া হৈ যাব এইটো এটা সহজ সৰল উপায় আপোনালোকে কৰি চাওক আৰু ইয়াৰ ৰিজাল্ট কি হয় মোক জনাব থেংক ইউ